বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজালৈ মাজত মাথো কেইটামান নিৰ্বাকী আৰু সেই সময়তে ব্যস্ত হৈ পৰিছে ওদালগুৰি জিলাৰ মৃৎশিল্পীসকল এই দৃশ্য হৈছে কলাইগাঁৱৰ ৰূপ ৰূপদান শিল্পৰ প্ৰতি বছৰৰ দৰে এইবিলাক ৰূপদান শিল্পয়ত মূৰ্তিসমূহ নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু স্কুল কলেজৰ পৰা মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি যিসমূহ ক্লাব ঘৰ আছে সকলোতে আচলতে সৰস্বতী পূজা উদযাপন কৰা হয় আৰু সকলো মানুহে সেই দিনটোত বিশেষ দিন হিচাপে সৰস্বতী পূজা উদযাপন কৰে আৰু তাক লৈ এইদৰে মূৰ্তিসমূহ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে বিধান দেৱনাথৰ লগতে তেওঁৰ পত্নী আৰু এটা কথা ক'ব লাগিব বছৰ বছৰ ধৰি এইদৰেই তেওঁলোকে এই মূৰ্তিসমূহ বিভিন্ন স্থানলৈ তেওঁলোকে প্ৰেৰণ কৰে আৰু এই মূৰ্তিসমূহ ব্যৱসায়টো চলাই আছে মোৰ লগত বিধান দেৱনাথ আছে কি ক'ব এইবাৰ কিমান মূৰ্তি নিৰ্মাণ কৰিছে আৰু কোন কোন জেগাত এই মূৰ্তিসমূহ তেওঁ পঠাব ধৰক প্ৰতিমা মোটামুটি পঠাইছোঁ আপোনাৰ মোটামুটি ধৰক চল্লিছটামান পঠাই দিলোঁ দেওমৰ নৈ আৰু এতিয়া ধৰক এইখিনিয়ে আছে তাতে আকৌ দেওমৰ নৈ তাতে কালি আমি যাম তাতে আকৌ যাই এই ৰং চং কৰি ক্লিয়াৰ দিম আৰু এইফালে এইকেইটা হ'বই আপুনি এই কামটোৰ লগত কিমান বছৰ মিট শিল্পৰ লগত আপুনি কিমান বছৰ ধৰি জড়িত এইটো মোটামুটি ধৰক আমি হেৰি কৰি আছোঁ মনে প্রায় আপনার পঞ্চ বছর সরাই করে আসো মানে কাম প্রায় চল্লিশ পঞ্চল্লিশ হল মূর্তি এবার দামের কি দাম আছে ধরো আপনার আছে আট হাজারেরপরা আট হাজারের পর মোটামুটি ছয় হাজার পাঁচ হাজার তারপর আপনার মোটামুটি তিনশ পাঁচশ লকা আছে হয় মোৰ লগত তেওঁৰ পত্নী আছে আৰু তেওঁৰ পত্নীও আচলতে এই কামটোত সততে প্ৰতিদিনেই জড়িত হৈ থাকে বাইদেউ অলপমান মাত দিব যিহেতু ব্যস্ততাৰ মাজত আপুনি কাম কৰি আছে অলপ ঘূৰি দিব এই কেনেকুৱা সৰস্বতী পূজা আহিছে কিমান মূৰ্তি সজাইছে পঞ্চাছটামান সজাইছোঁ হয় এতিয়া ৰেডিও হোৱা নাই ৰং চলি আছে দেও মানে গৈছে ধৰা চল্লিছটামান হ'ব পলাই যাওঁতো বিছটামান বিছ পঁচিছটামান আছে এতিয়া আহিগিলা ৰেডি কৰি আছোঁ এইটো আমি বিয়া হোৱা চাৰি পাঁচ বছৰ পিছৰ পৰাই কৰি আছোঁ হয় হয় ঘৰখন এইটো ব্যৱহাৰ চলি আছে ল'ৰা ছোৱালী ডাঙৰ ডিঙৰ কৰিলোঁ কৰিলোঁ ছোৱালীটো বিয়া দিলোঁ ল'ৰাটো এতিয়া কিবা কিবি কৰি আছে চৰকাৰীভাৱে কিবা সুবিধা পাইছে নাই নাই চৰকাৰী একোৱে পোৱা নাই চৰকাৰী একোৱে নেদে একো নেদিয়ে নাই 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 সেইগিলা নাচায়েই চৰকাৰে সেইটো সেইটো কামটো কৰি আমি চলি আছোঁ আৰু কোনোৰকম এতিয়া এটা কথা ক'ব লাগিব যে এইসকল আচলতে মৃৎশিল্পীয়ে তেওঁলোকে বছৰ বছৰ ধৰি তেওঁলোকে এইদৰে আচলতে এই শিল্পৰ লগত জড়িত হৈ আছে তেওঁলোকে মোৰ বিভিন্ন মূৰ্তিসমূহ দুৰ্গা পূজাৰ সময়ত দুৰ্গাৰ মূৰ্তি সৰস্বতী পূজাৰ সময়ত সৰস্বতীৰ মূৰ্তিকে আৰম্ভ কৰি কালী পূজাৰ সময়ত কালী মূৰ্তিসমূহ নিৰ্মাণ কৰে তাৰপিছতো কিন্তু এইসকল লোকক আচলতে চৰকাৰে কোনোদিন নাচায় বা চৰকাৰৰ পৰা তেওঁলোকে কোনো ধৰণৰ সাহায্য তেওঁলোকে এতিয়ালৈকে লাভ কৰা নাই এই শিল্পীসকলে আৰু যাৰ ফলত এইদৰে বছৰ বছৰ ধৰি তেওঁলোকে আচলতে সাৰ ভঙা শ্ৰম কৰি তেওঁলোকে এইদৰে তেওঁলোকে কাম কৰি থকা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব যে প্ৰতিবছৰ বছৰ দৰে এইবিলিও বিধান দেৱনাথে কলাইগাঁৱৰ যি ওদালগুৰি জিলাৰ কলাইগাঁৱৰ যি ৰূপদান শিল্পয় আৰু ৰূপদান শিল্পয়ত প্ৰতি বছৰ ধৰি এইবেলিও আচলতে আঠ হাজাৰৰ পৰা তিনিশ টকালৈকে তেওঁলোকে বিভিন্ন প্ৰকাৰৰ আকৃতিৰ মূৰ্তি তেওঁলোকে সজাইছে আৰু এই মূৰ্তিসমূহ দেওমৰণিৰ পৰা আৰম্ভ কৰি অভিভুক্ত দৰং জিলা শোণিতপুৰ জিলাকে লগ হৈ বিভিন্ন জেগালৈ আচলতে এই মূৰ্তিসমূহ তেওঁলোকে প্ৰেৰণ কৰিব